সোমবাৰৰ পৰা আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। আজিৰে পৰা আৰম্ভ বিদ্যালয় চেনিটাইজেশ্যনৰ কাম। দহ দিনমানৰ পিছত আন শ্ৰেণী সন্দৰ্ভত সিদ্ধান্ত। দ্বাদশ শ্ৰেণীৰ পৰা চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ ইতিমধ্যে আৰম্ভ কৰাৰ পিছত ৰাজ্য চৰকাৰে অহা 21 ছেপ্টেম্বৰ অৰ্থাৎ সোমবাৰৰ পৰা দশম শ্ৰেণীৰ পাঠদান আৰম্ভ কৰাৰ সিদ্ধান্ত লৈছে। সাপ্তাহিক কেবিনেটত স্বাস্থ্য বিভাগে দিয়া কোভিড পৰিস্থিতি সম্পৰ্কীয় প্ৰতিবেদন পৰ্যালোচনা কৰি এই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰে। অহা 20 তাৰিখ 20 ছেপ্টেম্বৰ সোমবাৰৰ পৰা আমাৰ দশম শ্ৰেণীৰ শ্ৰেণীসমূহ আৰম্ভ কৰিবৰ কাৰণে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। ইতিমধ্যে দ্বাদশ শ্ৰেণীৰ কাৰণে যিটো বিশেষ দ্বাদশ বা অন্য যিখিনি শ্ৰেণী আমি খুলিছোঁ আৰম্ভ কৰিছোঁ তাৰ কাৰণে যিটো SOP প্ৰকাশ হৈছিল অনুৰূপ এক SOP আজি প্ৰকাশ পাব আজি বা কালি। এনেদৰে পাঠদান কৰোঁতে প্ৰতিটো শ্ৰেণীত 30 জনকৈ ছাত্ৰ ছাত্ৰী বহুৱাৰ ব্যৱস্থা কৰা হ'ব আৰু সংখ্যা বেছি হ'লে বিদ্যালয়সমূহে সুকীয়া শাখাৰ ব্যৱস্থা কৰিব। প্ৰতিটো শ্ৰেণীকোঠাত 30 জনকৈ ছাত্ৰ ছাত্ৰীক লৈ পেলাই আমি আৰম্ভ কৰিম। বাকী চেনিটাইজেশ্যন কৰা কোভিড প্ৰটকলসমূহ মানি চলা এই কথাবিলাক থাকিব, সেইবিলাক সাধাৰণ কথা হিচাপে। কিন্তু এটা শ্ৰেণীত আমি 30 জনকৈ ছাত্ৰ ছাত্ৰী বহুৱাই পাঠদান কৰিবৰ কাৰণে আমি অনুমতি প্ৰদান কৰিছোঁ। এই ক্ষেত্ৰত যদি বেছি ছাত্ৰ ছাত্ৰী থাকে তেনেহ'লে শাখা হিচাপে ছেকশ্যন হিচাপে বঢ়াই ল'ব বিদ্যালয়সমূহে। ইয়াৰ বাবে আজিৰে পৰা বিদ্যালয়সমূহ চেনিটাইজ কৰাৰ কাম আৰম্ভ কৰিবলৈ প্ৰধান শিক্ষকসকলক নিৰ্দেশ দিয়া হৈছে আৰু তাৰ পিছতে চৰকাৰে অন্যান্য শ্ৰেণীসমূহৰ বাবেও অভিভাৱক শিক্ষাৰ্থীসকলক সাজু হ'বলৈ আহ্বান জনাইছে। সকলো অভিভাৱক ছাত্ৰ ছাত্ৰী সকলোকে মই এইটোৰ কাৰণেও আহ্বান জনাম যে তেওঁলোকো প্ৰস্তুত হৈ থাকক। যিহেতু আমি পৰ্যায়ক্ৰমে 1 সপ্তাহ বা 10 দিন সময়ৰ পৰ্যবেক্ষণ কৰি আমি পৰ্যায়ক্ৰমে বিদ্যালয়সমূহৰ পুনৰ আমি পাঠদান আৰম্ভ কৰাৰ ফালে আমি গতি কৰিছোঁ। কেবিনেটৰ সিদ্ধান্ত সদৰি কৰি শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে জনায় যে ইতিমধ্যেই সেৱাই দশম শ্ৰেণীৰ পাঠ্যক্ৰম 40% হ্ৰাস কৰিছে আৰু তাৰ ভিত্তিতে পাঠদান হ'ব। শেহতীয়াকৈ আৰম্ভ কৰা চূড়ান্ত বৰ্ষৰ পাঠদানৰ সময়ত কোনো প্ৰান্তৰ পৰা কোনো অনাকাংক্ষিত খবৰ অহা নাই বুলিও সদৰি কৰে শিক্ষামন্ত্ৰী ডাক্টৰ ৰণুজ পেগুৱে। ব্যুৰো ৰিপৰ্ট, DY 365।